Namaskar, the Prime Store Mazal Apnalkok Sagotom, my Pransol. Oitiakik Sukti Sakorobo Guyase Kailoi Hontia Pas Bozat, He Sukti Sakorobo, Alpha, Kendrio Sorkar, or Rajo Sorkar Mazot. It would have a tribu of Toke Paya Savit Harbekut, but tribu from Prosar Koryasu. Alusla Ponti Alpha Hote, E Sukti, Bohuketot Kurutopono. Alpha Dabisodot Ulekurisil, the Kilonzia Rastotik Otikar, or Bumir Otikar. পঞ্চায়তৰ পৰা লোকসভালৈ খিলঞ্জীয়া ৰাজনৈতিক অধিকাৰ পাব লাগিব আৰু ভূমিৰ অধিকাৰ অসমবাসীয়ে অসমীয়াই পাব লাগিব খিলঞ্জীয়াই পাব লাগিব অৱশ্যে সেই সময়ত কেন্দ্ৰীয় চৰকাৰে এই দুয়োটা প্ৰস্তাৱক এক প্ৰকাৰ নাকচু কৰি থৈছিল কিন্তু এটা কোৱা হৈছে যে অসম চুক্তিৰ 6 নম্বৰ দফাৰ সাংবিধানিক ৰক্ষা কবচৰ এই গুটেই দৃষ্টিভংগীক সন্মুখত ৰাখি এবাৰ আলফাৰ হতে এই চুক্তিখন স্বাক্ষৰ কৰিবলৈ কৈ থকা হৈছে লক্ষণীয় হ'ব তাত হসাকৈ চুক্তিত এই বিষয়বোৰে প্ৰাধান্য পায় ne napai kintu sokolore district ya hoise ek oitihik sukti ami sokolore odhir agrohore opekkharoto kailoi khonthia 5 bojat sukti sakkhor hobo ami protidu khobor apnalok jona thakim amar delhi pura senior associate editor parthojoti porao thakibo amar studio t kiba goraki otithi ase live hoto bohuke goraki otithi thakibo moshinaki koy dibo bisheisu mure ekebare kahote ase jatiyatabadi neta odip kumar phukon dangoria sagotom jonaisu moi PCG সদস্য লাসিত বৰদলৈ ডাঙৰি আছে স্বাগতম জনাইছো লগতে PCGৰ আনেগৰাকী অন্যতম সদস্য দিলীপ পাটগিৰি ডাঙৰি আছে স্বাগতম জনাইছো আনেগৰাকী PCGৰ সদস্য শিবহাগৰ পৰা দিগন্ত কোৰ ডাঙৰি আমাৰ হতে লাইভত আছে স্বাগতম জনাইছো জ্যেষ্ঠ আলফা নেতা প্ৰবাল নিউ ডাঙৰি আমাৰ হতে কিছু সময় পাছতে থাকিব তেওঁৰ হতে আমি কথা পাতিম আৰু লগতে হিৰণ্য হৈকিয়া PCGৰ সদস্য তেওঁ আমাৰ হতে থাকিব অনুষ্ঠান আৰম্ভ কৰিব বিচাৰিছো মোৰ সতীৰ্থ পাৰ্থজ্যোতি বৰা দেখৰ ৰাজধানী দিল্লীৰ পৰা আছে আজি অহৰহ তেওঁ খবৰবোৰ সংগ্ৰহ কৰি আছে প্ৰথমে পাৰ্থ আপোনাৰ কাষলৈ গৈছো যেতিয়া আমি দুয়োজনে একেলগে অনুষ্ঠানটো আগবঢ়াই নিম তাৰ পাছতো আজিৰ দিনটোত কি হেহতিয়া তথ্য আপুনি সংগ্ৰহ কৰিলে ৰাজধানীত আৰু লগতে কিবাখনো বৈঠক হোৱা বুলি গম পাইছো আমি এই সন্দৰ্ভত অলপ যদি আপুনি তথ্য জনাই লয় প্ৰাঞ্জল আপুনি কলে কালি 5 বজাত North Block or Sukti Sakorobo, Tripakik Sukti, Alfar, Potinidhi, Hom Sorokar Bar, Kendio Sorokar, Potinid Takibo, Sukti Sakor, Homot Bartor, Grihomontri, Omisaho, Posit Takibo. Aru E Murto Dangor Prosoto is Alfar Hoite, Alusona Ponti Alfar Hoite Zikon Sukti Sakurito, He Sukti Konot Kiki Takibo, Sukti Bulikule, Amar Monopur, Nusko Posakisonor, Sudoro Punragostor, Mazdihar, He Suktilo, He Sukti Sakurito is South Blockot, North Block or Front or South Blockot. Hey, Sukti the Tia Sakurito Hussil, Sakor War Pisot Hell Homba Hegon Paisil, Sukti Kikia Se, Homba He Pis Dinahonor, Batterica got do, Sukti Hondor Hot, Sukti Behe Hobihe Gom Puana Silva, Sakor Kari Hokole, Jonuana Sile, Hosti, 1966 or 71, the Bittibor Horisapes or Tohape Contor Book to Hol, He got a Pisot Hegon Paisil, Ebaru, E Mutoleke, a Homorize Bibranto, Sukti Kiki Tagibo, Sukti Sakor War Pisol. Press Club of India, Etialoke Kopua Kobormonte, Alpha Hirikon Netritoi, Sakor Korapiso, the Hongbad Bell Hongbun Kuribo, Tarpiso Teluke, Suktikon, Defend Kuribo, Kio Sukti Sakor Koile, Kipuristi Sukti Sakor Koile, Kiman Projeleke, Ohomiai, Hurokala Kuribo, Bakilonja Ulikua, Kilonje, Raznoiti, Hamazi Gortoniti, Hurokala Kuribo, Kekota, Gompuaz Wazir Boytokot, but Dosta Karigurakir Hote, Alpha Hirikon Netritor, Ibir Guest House of Kibala. আলোচনা হৈছিল আমি নর্থ ব্লকৰ গৃহ মন্ত্ৰণালয়লৈ গৈছিলোঁ আৰু সেই গৃহ মন্ত্ৰণালয়টো শীৰ্ষ বিষয়াসকল উপস্থিত আছে তেওঁলোক বারম্বাৰ আলোচনাত মিলিত হৈছে গতিকে শেষ মুহূৰ্তত সূত্ৰই জনোৱা মতে চুক্তিখনত কিছু পৰিৱৰ্তন বা চুক্তিৰ ৰূপৰেখাৰ সামান্য পৰিৱৰ্তন বিশেষকৈ আলোচনা পন্থী আলফাৰ দাবীত কৰাৰ প্ৰয়াস কৰা হৈছে কিন্তু মূল কথা একেটাই চুক্তিত কি থাকিব যদিহে অসমীয়া সুৰক্ষা কবচৰ কথা থাকে সেই সুৰক্ষা কবচ অসমীয়াক দিবলৈ কিন্তু সমুখৰে যেটো পার্লামেন্ট হাউছ সেই পার্লামেন্ট হাউছত এখন চুক্তি স্বাক্ষৰ কৰিব লাগিব আমাৰ হৈতে উপস্থিত আছে বহুগৰাকী পিচিজি সদস্য আপুনি কলে গতিকে তেওঁলোকৰ পৰা জানিব বিচাৰিম যেতিয়া পিচিজিৰ তেওঁলোকে কাম চলি আছিলে আলোচনা চলাই আছিলে বিভিন্ন পৰ্যায়ত কেন্দ্ৰীয় চৰকাৰৰ আলোচনাত মিলিত হৈছিলে ডক্টৰ মামনি ৰয়সম গোস্বামী তেতিয়া দিল্লী বিশ্ববিদ্যালয়ৰ এগৰাকী অধ্যাপিকা আছিল তেওঁ নেতৃত্বত গোটেই কাম কাজ আগবাঢ়িছিল ডক্টৰ মনমোহন সিং আৰু ডক্টৰ মামনি ৰয়সম গোস্বামী এসময়ত কলিগ আছিলে তেওঁলোক দিল্লী স্কুল অফ ইকনমিক্সত গতিকে গোটেই প্ৰক্ৰিয়াটো আগুৱাই লৈ যোৱাত সুবিধা হৈছিল গতিকে পিচিজিৰ সদস্যসকলে কিমান দূৰ আগবাঢ়িছিল বা তেওঁলোকৰ পিচিজিখন অৰবিন্দ ৰাজকুৱে 2011 চনত ভংগ কৰি দিয়াৰ পৰিস্থিতি কি উদ্ভৱ হ'ল তেওঁলোকৰ পৰা জানিব বিচাৰিম নিশ্চয় মই প্ৰথমে লাসিত বৰদলৈ ডাঙৰিৰ পৰা জানিব বিচাৰিছো পাগৰি ডাঙৰি হয় বৰদলৈ পিচিজিয়ে যেটো প্ৰচেষ্টা চলাইছিলে সেই প্ৰচেষ্টাটো আমি আসলে প্ৰথম প্ৰধানমন্ত্ৰী
গৃহমন্ত্রী বা বাকি বিষয়বর্গৰ লগত হোৱা তিনিলানী আলোচনাত এটা পৰ্যায় এনেকুৱা এটা পৰ্যায়লৈকে আমি গৈ উপনীত হৈছিলোঁ যে সকলো বিষয়ৰ ওপৰত কেন্দ্ৰীয় চৰকাৰে আলোচনা কৰিবলৈ তেওঁলোকে সন্মতি প্ৰকাশ কৰিছিলে আলোচনাৰ এটা পৰিৱেশ সৃষ্টি হৈছিলে কিন্তু আপুনি সেই সময়ৰ কথা যদি মনত পেলাই আলোচনাটো চলি থকাৰ মাজত বাৰে বাৰে সামৰিক বাহিনীয়ে বিভিন্ন ধৰণৰ অভিযান চলাই মানুহক হত্যা কৰি কাকপথাৰৰ দৰে অঞ্চলত 11 জনকৈ মানুহক একেদিনাই গুলিয়াই হত্যা কৰি এটা আলোচনাটো বিঘ্নিত কৰাৰ চেষ্টা কিন্তু অবিৰতভাৱে চলিছিলে আৰু সম্ভৱতঃ তেনেকুৱা ধৰণৰ কথাৰ বাবে হওক আন কূটনৈতিক কথাৰ বাবে হওক কেন্দ্ৰীয় চৰকাৰে আমাৰ লগত বহি নিজে যিখিনি কথা ঘোষণা কৰিছিলে তাৰ 15 দিনৰ পিছতে তেওঁলোক তাৰ পৰা আঁতৰি গ'ল তেওঁলোকে চৰ্ত সাপেক্ষে মানে আলোচনাৰ কথাটো আকৌ উত্থাপন কৰিলে তেওঁলোকে আকৌ লিখিত প্ৰতিশ্ৰুতি বিচৰাৰ ধৰণৰ কথা কোৱা আৰম্ভ কৰিলে যাৰ ফলত আলোচনাৰ প্ৰক্ৰিয়াটো স্থবিৰ হৈ গ'ল তাৰপিছতো আমি আকৌ এবাৰ আলোচনাৰ প্ৰক্ৰিয়াটো গতি দিয়াৰ চেষ্টা কৰিছিলোঁ কিন্তু সেইটো সফল নহ'ল গতিকে যেতিয়া আলোচনাৰ প্ৰক্ৰিয়াটোত আমি কোনো ধৰণে সফল নহ'লোঁ আৰু আমি পি চি জি হিচাপে আগুৱাই নিয়াৰ কোনো ধৰণৰ সুবিধাই নাথাকিল তেতিয়া নতুন আলোচনাৰ কথা চিন্তা চৰ্চা কৰিবলৈ গ'লে সেই আগৰ পি চি জিক নিশ্চয় ভংগ কৰি লৈ পেলাই নতুনকৈ প্ৰক্ৰিয়াটো আৰম্ভ কৰাৰ এটা প্ৰয়োজন আহিল এটা দিলীপ পাটগিৰি মই আমি পি চি জিত যদিও আছিলোঁ আমি নতুনকৈ যি আলফাই গঠন কৰিছিলে সন্মিলিত জাতীয় অভিৱৰ্তন তাৰো আমি দুয়োগৰাকী কোঅৰ্ডিনেটৰ আছিলোঁ গতিকে নতুনকৈ প্ৰক্ৰিয়াটো আৰম্ভ কৰাৰ বাবেই পুৰণা পি চি জিটো সেই সময়ত ভংগ কৰাটো এটা আনুষ্ঠানিক প্ৰয়োজনীয়তা আছিলে সেইবাবেহে পি চি জিটো ভংগ কৰা হৈছিলে তাৰ পিছত পিছৰখিনি আমি জানোৱেই যে কেনেদৰে সন্মিলিত জাতীয় অভিৱৰ্তন ডাক্তৰ হীৰেণ গোহাঁই ছাৰৰ নেতৃত্বত গোটেই প্ৰক্ৰিয়াটো আগবঢ়াই লৈ গ'ল আৰু আজি আলোচনা লাচিত বৰদলৈ ডাঙৰীয়া ক'ৰবাত তৃতীয় শক্তি এটাই তেতিয়াও চেষ্টা কৰিছিল আৰু এইবাৰো কিছু পৰিমাণে চেষ্টা কৰিছিল নিশ্চিতভাৱে এই কথাটোত কোনো সন্দেহ নাই আৰু পিছত আলোচনাৰ কালত মই এই কথাটো উল্লেখ কৰিম এতিয়া খালি ইংগিত দি গৈছোঁ যে কেন্দ্ৰীয় চৰকাৰৰ ৰাজনৈতিক সদিচ্ছাৰ ক্ষেত্ৰত সদায় এটা প্ৰশ্নবোধক চিন আছিল এতিয়াও সম্পূৰ্ণ নাইকিয়া হৈ গৈছে বুলি আমি ক'ব নোৱাৰোঁ আপোনাৰ এই মুহূৰ্তত পাঠকে ক'লে যে শেষ মুহূৰ্তত চুক্তিখনত সাল সলনি কৰাৰ প্ৰচেষ্টা এতিয়াও চলি আছে তাৰমানে যিধৰণে আলফাই চুক্তিখন বিচাৰিছে সেইধৰণে আলফাই কেন্দ্ৰীয় চৰকাৰে চুক্তিখন কৰিবনে নকৰে সেইটো এতিয়াও পৰিষ্কাৰ হোৱা নাই গতিকে কেন্দ্ৰীয় চৰকাৰৰ ফালৰ পৰা বিশেষকৈ প্ৰশাসনিক লেভেলত সদায় এটা অসম বিৰোধী চক্ৰই কাম কৰি আছে বুলি আমি জানো আৰু সেই সময়ত অসমত সামৰিক যি শাসন চলি আছিলে সেই সামৰিক বাহিনীয়ে কোনো কাৰণত আলোচনাৰ জৰিয়তে সমস্যাটোৰ সমাধান বিচৰা নাছিলে তেওঁলোকৰ মুৰব্বীয়ে মুকলিকৈ কৈছিলে যে এনেকুৱা ধৰণৰ বিদ্ৰোহৰ কথা আমি কঠোৰ হাতেৰে দমন কৰিব লাগে গতিকে দেখা গৈছে যে তেওঁলোকে চেষ্টা চলাই আছে সদায় সামৰিক বাহিনীয়ে চলাইছে আৰু প্ৰশাসনীয়ভাৱেও এটা লবি যি থাকে অসমৰ ক্ষেত্ৰত সদায় তেওঁলোকে বিধি পথালি দিবলৈ চেষ্টা কৰে সেইটো মই ভাবোঁ যে অতিক্ৰম কৰাটো ৰাজনৈতিক নেতৃত্বৰ দৃঢ়তাৰ ওপৰত বহুতখিনি নিৰ্ভৰ কৰে আমাৰ সৈতে জ্যেষ্ঠ আলফা নেতা প্ৰবাল নিয়োগ ডাঙৰীয়াও বৰ্তমান আছে তেওঁকো মই স্বাগতম জনাইছোঁ মই তেওঁৰ সৈতে কথা পাতিম কিন্তু মই এতিয়া আৰম্ভ কৰিব বিচাৰিছোঁ অলপ অদীপ কুমাৰ ফুকন ডাঙৰীয়াৰ পৰা 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ ইতিবাচক সামৰণিৰ পথ প্ৰশস্ত হ'বনে আপোনাৰ মনে কি কৈ আছে ইতিবাচক নে কি হ'ব সেইটো কাইলৈ 5টা বজাৰ পিছত গম পোৱা যাব কাৰণ এটা কথা ঠিক যে অন্য অসমৰ বহুত বিদ্ৰোহী সংগঠনৰ লগত শান্তি চুক্তি হৈছে কিন্তু এইখন চুক্তি বেলেগ বেলেগৰ লগত মিলাটো উচিত নহয় কাৰণ অসমৰ স্বাধীনতা সংগ্ৰামৰ বা অসমক স্বাধীন কৰা সংগ্ৰামৰ আলফাৰ যিটো সিদ্ধান্ত সেই সিদ্ধান্তৰ বিকল্পস্বৰূপ হৈ হ'ব এইখন চুক্তি আৰু বিকল্পস্বৰূপ হওঁতে নিশ্চয় আমি চাব লাগিব যে যি ইতিমধ্যে যিকেইটা বিদ্ৰোহী সংগঠনৰ চুক্তি হ'ল বি এল টিৰ লগত বুলি আমি ধৰোঁ আজি বড়ো সংগঠনৰ বিদ্ৰোহী শক্তিবিলাকৰ লগত তেওঁলোকতকৈ স্বাভাৱিকভাৱে এইখন চুক্তিক অসমৰ মানে অলপ বেলেগ ধৰণে বিচাৰিব অন্ততঃ ইয়াত অকল কেইটামান চুক্তি কৰাৰ নামত যদি চুক্তি কৰা যায় কাৰণ প্ৰায় আজি 13 বছৰমানৰ পৰা আলোচনা চলি আছে গতিকে আলোচনা যিহেতু চলি আছে আৰু সদিচ্ছা প্ৰকাশ কৰিছে আলফা নেতৃবৰ্গই আৰু ষ্টেট গভৰ্ণমেণ্টত মাজে মাজে এটা ইতিবাচক দিশো তেওঁলোকে দিয়ে গতিকে স্বাভাৱিকভাৱে সকলোৱে বিচাৰিব কাৰণ এইটো ঠিক যে আলফাৰ বিদ্ৰোহী চৰিত্ৰ ভাৰতবৰ্ষৰ অন্যান্য বিদ্ৰোহী সংগঠনৰ চৰিত্ৰৰ লগত নিমিলে কাৰণ এই বিদ্ৰোহী সংগঠনটো সদায় শিপাৰ লগত থাকে ৰাইজৰ লগত থাকে মানুহৰ লগত থাকে আৰু এটা সময়তে বা অসমৰ মই ভাবোঁ যে প্ৰায় 90% মানুহে আলফাক সমৰ্থন দিছিল গতিকে এনেকুৱা এটা পৰ্যায়ত যোৱা আলফা আজি যেতিয়া এটা চুক্তি পৰ্যায়লৈ যাব স্বাভাৱিকভাৱে এই চুক্তিখনে যাতে অসমৰ প্ৰতিটো সংগ্ৰামৰ মানে কি সফল পৰিসমাপ্তিৰ দৰে এটা এখন চুক্তি হয় সেইটো কিন্তু অসমৰ মানে আশা কৰিব গুৰুত্বপূৰ্ণ কথা কৈছে আপুনি কিন্তু সমান্তৰালভাৱে আমি এইটো ক'ব লাগিব যে নগা চুক্তি অসম চুক্তি বি এছ চি চুক্তিৰ ব্যৰ্থতা আৰু এফালে মিজো চুক্তিৰ
শান্তিৰ ক্ষেত্ৰত কিছু পৰিমাণে হলেও সফলতা সেইটো এটা মন কৰিব লাগিব নহয় জানো দিলীপ পাটগিৰি ডাঙৰীয়া তেওঁলোক ক'ৰবাত সফল হৈছে নিজৰ লক্ষ্যত ইপ্সিত লক্ষ্যত উপনীত হ'বলৈ কিন্তু বাকীবোৰ আমাৰ পূৰ্বতে যিবোৰ চুক্তি হৈ গৈছে সেই চুক্তিবোৰৰ সুফল আমি আজিলৈকে পোৱা নাই কাৰ্যকৰী ক্ষেত্ৰত নহয় জানো হয় সুফল মিজোৰাম একৰ্ডত যিটো কৰা হৈছিলে সেই সন্দৰ্ভত লালডেঙাই কিছু পৰিমাণে অলপমান বস্তুটো ইছ্যুটো লোৱাৰ কাৰণে অকণমান নিজ হেৰি অকণমান ছফ্ট হৈছিলে গভৰ্ণমেণ্টৰ লগত যথেষ্ট ষ্ট্ৰিক্ট প্ৰথম বছৰত আছিল যদিও পিছলৈ তেওঁ যি কি নহওক এটা নিশ্চয় তেওঁৰ এটা পলিটিকেল ইকুইপমেণ্ট আছে ডেফিনেটলি আৰু সেইকাৰণেই তেওঁ সেই চুক্তি গ্ৰহণ কৰিছিলে আৰু গ্ৰহণ কৰি তেওঁ এই তেওঁলোকৰ দলক তেওঁৰ দলটোক বা সেই তেওঁলোকৰ বিদ্ৰোহী সংগঠনখিনিক সংগঠনটোক তেওঁ নেতৃত্ব লোৱাৰ সুবিধা দিছিলে আৰু মিজোৰামত এটা পৰিৱৰ্তনৰ হাৱাও আহিলে আৰু পৰিৱৰ্তন হ'লো বহুখিনি মিজোৰামত কাৰণ তেওঁলোকৰ কমিটমেণ্ট আছিলে নিজৰ ৰাজ্যখনৰ প্ৰতি ঠিক তেনেধৰণে অসমৰ ক্ষেত্ৰতো চেষ্টা গভৰ্ণমেণ্টে অসমৰ ৰাইজে কৰিছে যে আলফাৰ নেতৃত্বত আমি আলফাৰ নেতৃত্বত অসমৰ ৰাইজে আৰু তাৰ লগতে এটা কথাও মনত ৰাখিব লাগিব অসমৰ যি চিভিল ছ'চাইটি আছে আৰু চিভিল ছ'চাইটিৰ লগতে যিবিলাক অসম আমাৰ সংগঠন আছে জাতীয় সংগঠন আছে এইসকলৰ এটা সামূহিক প্ৰচেষ্টা চলি আছিল সামূহিক প্ৰচেষ্টাসকলে মানে গণতান্ত্ৰিকভাৱে চলাই আছিল সেইখিনি সময়তেই আলফাৰো আৱিৰ্ভাৱ হ'ল এই জে ৱাই চি পিৰ আৱিৰ্ভাৱ হৈছিলে আৰু তাৰ ফলত আলফাৰ এটা বেলেগ তেওঁলোকে সশস্ত্ৰ সংগ্ৰামৰ ধাৰাটোক আঁকোৱালি ল'লে আৰু বেলেগ বেলেগ সংগঠন আছো এ জে ৱাই চি পিকে আদি কৰি মানৱ অধিকাৰ সংগ্ৰাম সমিতি আদিকে আদি কৰি মুখ্যতঃ এইটো এই প্ৰচেষ্টাটো চলাই গৈছিলে গণতান্ত্ৰিকভাৱে আৰু গণতান্ত্ৰিক সংগঠনক সশস্ত্ৰ সংগঠনৰ বিৰুদ্ধে চৰকাৰ তৎপৰ হৈ উঠাত যিমানখিনি তৎপৰতা তেওঁলোকে অৱলম্বন কৰে সিমানখিনি তৎপৰতা কিন্তু এটা গণতান্ত্ৰিক হেৰি শক্তিক সামূহিক শক্তিক তাকো নহয় জানো কৰিব নোৱাৰে গছ যেনেকৈ আমি হেৰি হৈছিলে এই শক্তিক তেওঁলোকে সেনেকৈ প্ৰতিহত কৰিব নোৱাৰে গতিকে তেওঁলোকে সেই ক্ষেত্ৰত এই সংগঠনৰ গোটেইকেইটা সংগঠনৰ যে গছৰ সংগঠন গছ হৈছিলে বা তেনেধৰণে যি সংগঠন হৈছিলে অসামৰিক সংগঠন সেইসকলৰ প্ৰচেষ্টাত এটা ফল আছে এই চুক্তিখন হোৱাৰ ক্ষেত্ৰত সেই প্ৰচেষ্টাটোৰ এটা বেকিং আছে এই চুক্তিখনৰ সফল এই চুক্তিখন সফল এখন চুক্তিলৈ পৰিণত কৰাৰ দায়িত্ব আলফাৰ আছে বুলি পাৰ্থ মই এটা কথা আপুনি মই এইটো অকণমান এটা কথা পাৰ্থ উনুকিয়াই থ'বলৈ কৈছোঁ আপুনিও জানে যে মিজোৰামৰ চুক্তিখন কিন্তু বিতৰ্কৰ উদ্ধত নহয় অধিকাংশ বহু মিজোৱে আজিও সেই চুক্তিখন সম্পূৰ্ণ চুক্তি বুলি নাভাবে কিন্তু তাৰ আটাইতকৈ যোগাত্মক দিশটো হ'ল যে মিজোৰামত তেওঁলোকে নিজে চৰকাৰ গঠন কৰি পেলাই সেই চুক্তিক সঠিকভাৱে ৰূপায়ণ কৰাৰ বাবে এটা পৰিৱেশ পালে সফল বুলি কোৱা হয় নগাসকলৰ কথা আপুনি কৈছে নগা চুক্তি এতিয়াও হোৱা নাই নগা চুক্তি আৰু কিমান দিন কেনেকুৱা ধৰণৰ পৰ্যায়লৈ যায়গৈ আপুনি এতিয়াও ক'ব নোৱাৰে আৰু চৰকাৰৰ তাৰ সেই ক্ষেত্ৰত অৱহেলা পৰিস্ফুট হৈ আছে অসম চুক্তিখন এতিয়া চুক্তি বুলিলে আমি এলাৰ্জি কেলে হওঁ অসম চুক্তিৰ কাৰণে অসম চুক্তিখন ভাল বেয়া সেইটো দ্বিতীয় কথা কিন্তু অসম চুক্তিখন কৰাৰ পিছত চুক্তি কৰাসকলে যেতিয়া চৰকাৰ কৰিলে সেই চুক্তিখন ৰূপায়ণ কৰাৰ বাবে যদি তেওঁলোকে 50% চেষ্টা কৰিলেহেঁতেন আজি অসম চুক্তি এনেকুৱা ডাষ্টবিনত পৰিবলগীয়া এটা অৱস্থাত কেতিয়াও নহয় সেই চুক্তিখন ৰূপায়ণ হ'বনে নহয় কিন্তু মই দেখি দেখা পাইছো চিভিল ছ'চাইটি অৰ্গেনাইজেশ্যন বহুখিনি নতুন দিল্লীলৈ আহিছে ৰাতিপুৱাৰ ফ্লাইটতে দিল্লীলৈ আহিছে জনগোষ্ঠীয় সংগঠন কেইটামান কিন্তু অসমৰ মানুহৰ যদি আপুনি আজি চেন্সটো চাই অধিকাংশ মানুহে কিছু সন্দিহান বা তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে এই চুক্তিখনক লৈ কাৰণ অসম চুক্তি তেওঁলোকৰ সন্মুখত আছে অসম চুক্তিৰ 6 নং দফা ৰূপায়ণ কৰিবলৈ আন এক ৰূপায়ণ নকৰাকৈ আন এখন চুক্তিকৈ এনেবোৰ প্ৰশ্ন কিন্তু আজিৰ তাৰিখত অৱতাৰণা হৈছে গতিকে তেনেক্ষেত্ৰত চুক্তিৰ ৰূপৰেখা কি হ'ব বা চুক্তিয়ে কেনেদৰে অসমৰ ভৱিষ্যত নিৰ্ণয় কৰিব সেই সন্দৰ্ভত সন্দিহান কিন্তু বহু লোক সন্দেহ কিন্তু আজিৰ তাৰিখত বহু লোকে প্ৰকাশ কৰিছে কেৱল নিৰ্বাচনৰ পূৰ্বেই
শাসক দলে এখন চুক্তি স্বাক্ষর করে অসমৰ বিদ্রোহী সমস্যাটো সমাধান করলো এই দাবি করবলকে এই চুক্তি স্বাক্ষর করেছে বলে বিভিন্ন জনে কব খুঁজে গতি এই সন্দর্ভত যখন উপস্থিত আছে আমার প্যানেলিস্টর মতামত বিচারিম নিশ্চয় এবার প্রবাল নিয়োগ ডাঙরিয়া কাষলে যাব বিচার জ্যেষ্ঠ আলফা নেতা যেহেতু আমার সঙ্গে লাইভত আছে প্রবাল নিয়োগ ডাঙরিয়া সেই কথাটোই এটা নির্বাচনও আহি আছে সরকারেও বহু ক্ষেত্রত নিজের দায়িত্ব পালনের এক ভূমিকা দেখাব লাগবে জনসাধারণের সম্মুখত আর ইফালে আলোচনাপন্থী আলফা নেতাসকলে এই চুক্তির অধীর আগ্রহে ইমান বছর পর অপেক্ষা করে আছে আপনার প্রত্যাশা কি বারো এই চুক্তি খনকলে প্রথমতে মই আজি মোক এই নিউজ 18 এই আলোচনা চক্রলৈ আমন্ত্রণ করা আপনাদের সকলকে ধন্যবাদ জানাইছো লগতে আর দুদিনের পাশতে ইংরাজি নববর্ষ আহি আছে গতিকে দিল্লীলৈ আলোচনার যাওয়া আমার কেন্দ্রীয় নেতৃবর্গ আজি আলোচনায় ভাগ লওয়া আপনার আর সমূহ অসমবাসী রাইজলৈ ইংরাজি নববর্ষর শুভেচ্ছা জানাইছো আপনি যেটু প্রশ্ন সুদিছে সেটো সন্দর্ভত মই বিশেষকৈ আজি ইয়াত সামগ্রিকভাবে গোটেই দলের হয়ে বা দলের কথাখিনি কোৱাটো ভুল হব কারণ মই মোর শারীরিক অসুস্থতার কারণে আজি প্রায় তিন বছর মানে আমার দলীয় মেল মিটিংয়ে হোক বা সংবাদ মাধ্যমের প্রায় মই আঁতৰি আছো কারণ মোর 10 মাহে হয়েছে কিডনি ট্রান্সপ্লান্ট হওয়া আর রেটিনা অপারেশন হয়ে গতিকে মই আজি কর্মপরিষদের একজন সদস্য হিসাবে দিল্লীলৈ যদিও মোক টিকেট কটার কথাটো আহিছিলে মাতিছিলে সাধারণ সম্পাদক মহাশয় কিন্তু মই যাব নোৱাৰিলোঁ যাই কি নহোক আপুনি যিটো প্রশ্ন সুধিছে সেইটো সন্দৰ্ভত মই সদ্যহতে চমুকৈ ক'ব বিচাৰিছোঁ আজি সুদীর্ঘ বছৰত এখন চুক্তি কেন্দ্রীয় চৰকাৰৰ লগত আমাৰ সম্পাদন হবলৈ গৈ আছে আমি খুব আশাৰে বাট চাই আছোঁ এখন চুক্তি সঁচা অর্থ রূপায়ণ হোক নিজৰ অসম অসমীয়া জাতি অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীৰ ৰাজনৈতিক সুৰক্ষা আৰু লগতে খিলঞ্জীয়াসকলৰ ভূমিৰ ওপৰ অধিকাৰ সাব্যস্ত হোৱাকৈ এখন চুক্তি এখন স্বাক্ষৰিত হোক আমি এইটো সকলোৱে মনে প্ৰাণে কামনা কৰিছোঁ আৰু আমি ভাবিছোঁ অকল আমি আশা কৰিম আৰু আমি মনে প্ৰাণে বিচাৰোঁ আগন্তুক যিটো ইলেকশ্যন আহি আছে সেই ইলেকশ্যন বা নিৰ্বাচনৰ ই এক হাতিয়াৰ হিচাপে নহয়গৈ নাই প্ৰকৃতাৰ্থতে অসমত এই বিদ্ৰোহাত্মক কাৰ্যকলাপ অন্ত পৰাৰ পূৰ্বাকৈ অসম ভাৰতৰ যি সংঘাতৰ কথা আমি কৈছোঁ আলফা চৰকাৰ যি সংঘাতৰ কথা কৈ আহিছোঁ সেই সংঘাত সঁচা অৰ্থত সমাধান ঘটক উভয় পক্ষই বুজাবুজিৰ মাজেৰে এখন এখন সুন্দৰ চুক্তি ৰূপায়ণ হওক আৰু চুক্তিখন স্বাক্ষৰিত হ'লেই নহ'ব ৰূপায়ণৰ কথাখিনি আছে আৰু ইতিমধ্যে আগৰ বক্তাকেইজনে কৈয়ে গৈছে চুক্তি এখন অকল চুক্তিৰ কাৰণে চুক্তি হ'লে একো লাভ নহ'ব কাৰণ আমাৰ মাজৰ সংঘাতো আছে সেই সঁচা কথা অসম চুক্তি আজি কিমান বছৰ হৈ গ'ল এইটো যাতে নহয় আমাৰ দল যাতে আকৌ অসম চুক্তিৰ দৰে আমাৰ দলৰ আমি দল যাতে প্ৰতাৰিত নহওঁ অসমবাসী যাতে প্ৰতাৰিত নহয় গতিকে আমি আশা কৰিম আজি যি আলোচনা চক্ৰত ভাগ লৈছে আজি মাননীয় মুখ্যমন্ত্রী মহোদয় এজন খাতি অসমীয়া অসমীয়াৰ সন্তান হ্যাঁ তেওঁ পৰ্দা জাতি আৰু মাটি কথা কৈ আহিছে আমাৰ অজ আজি কিমান বছৰ ধৰি ত্যাগ তাৰ যাৰ ফলত আমাৰ গোটেই সমস্যাখিনি আমাৰ মনোবেদনাখিনি আমাৰ ক্ষোভখিনি দিল্লী কেন্দ্ৰীয় নেতৃবৰ্গৰ ওচৰত খুব ভালদৰে উপস্থাপন কৰি আমাৰ দেশ জাতি আৰু আমাৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীসমূহলৈ এহাত এটি ৰাজনৈতিক সুৰক্ষা আৰু অন্যাদি ভূমি অধিকাৰ সাব্যস্ত কৰাৰ ক্ষেত্ৰত কেন্দ্ৰ চৰকাৰক পঠিয়াই নিয়াব পাৰিব আৰু যাৰ ফলত আমি সকলোৱে উপকৃত হ'ম বুলি আশা কৰোঁ আশা পালি আছে সকলোৱে আৰু নিৰ্বাচনী হাতিয়াৰ নহওক সেইটোৱে আপুনিও কামনা কৰিছে সকলোৱে কামনা কৰিছে বৰ গুৰুত্বপূৰ্ণ এটা কথা যে যিটো বিষয় ৰাজনৈতিক অধিকাৰ পঞ্চায়তৰ পৰা লোকসভালৈ খিলঞ্জীয়া ৰাজনৈতিক অধিকাৰ অথবা ভূমিৰ অধিকাৰ সেই বিষয়টোৱে কিন্তু প্ৰথম অৱস্থাত কেন্দ্ৰীয় চৰকাৰে মানি ল'ব বিচৰা নাছিল এতিয়া শেষ মুহূৰ্তত কেনেধৰণে মানি লয় সেই হ'ব লক্ষণীয় আৰু লগতে চুক্তি কাৰ্যকৰীকৰণৰ কথাবোৰতো আছেই দিগন্ত কোৱাডাগৰীয়া আপুনি কি ক'ব বিচাৰে আপুনিও যিহেতু পি চি চিৰ এগৰাকী সদস্য কি কৈছা কি কৈছা ফোন কল লগাই দিছো দিগত কোৱাডাগৰীয়া কলিংটো লগাই দিছো কি কৈছে হয়তো তেওঁৰ
অলপ অসুবিধা হৈছে, শুনি পাওঁতে অলপ হয়তো অসুবিধা হৈছে। যি কি নহওক, আমি তেওঁৰ সৈতে কথা পাতিম। কিন্তু আমাৰ সৈতে পি চি চিৰ আন এজন সদস্য হিৰণ্য শইকীয়া ডাঙৰীয়া আছে, মই এই মুহূৰ্তত আহি উপস্থিত হৈছে। হিৰণ্য শইকীয়া ডাঙৰীয়া, স্বাগতম। আপুনি আলোচনাত অলপ পলমকৈ আহি উপস্থিত হ'ল। যি কি নহওক, সমগ্ৰ বিষয়টো আমি কাইলৈৰ চুক্তিখনক লৈ যিহেতু পাতি আছোঁ, এতিয়া কথাটো হ'ল এই ৰাজনৈতিক অধিকাৰৰ কথা বা ভূমিৰ অধিকাৰৰ কথা। এই সকলো বিষয় কেন্দ্ৰীয় চৰকাৰে কিন্তু একাষৰীয়া কৰি থবলৈ চেষ্টা কৰি আছে। আপোনাৰ মনে ধৰেনে, আপোনাৰ মনে কয়নে কাইলৈ এই অধিকাৰবোৰৰ ক্ষেত্ৰতো চুক্তিত বিশেষ বিশেষ দফা সন্নিৱিষ্ট হ'ব? চাওক, যেতিয়া এই গোটেই আলফাৰ যিটো চাৰ্টাৰ অফ ডিমাণ্ডছ, এই যেতিয়া এয়া কৰা হৈছিলে আপোনাৰ প্ৰফেচাৰ হীৰেণ গোহাঁই ছাৰৰ নেতৃত্বত, তাৰমানে এটা কমিটিয়ে এই বাৰদফীয়া যি চাৰ্টাৰ অফ ডিমাণ্ডছ তেওঁলোকে তৈয়াৰ কৰি দিছিলে, 2011 চনৰ কথা কৈছোঁ, সেই চাৰ্টাৰ অফ ডিমাণ্ডছত তাৰমানে আমি আশা কৰা মতে সাৰ্বভৌমৰ এটা বিকল্প ব্যৱস্থা, তাৰমানে স্বাধীন অসমৰ এটা বিকল্প ব্যৱস্থা কি হ'ব লাগিছিল, এখন অট'নমাছ অসম, য'ত নেকি এটা এনেকুৱা আমাৰ ছিষ্টেম হ'ব লাগিছিল, এটা সুকীয়া সংবিধানিক ব্যৱস্থা, নাইবা এখন আমাৰ নিজৰ সংবিধান, য'ত, কাৰণ অসমৰ লগত বাকী ভাৰতৰ ৰাজ্যৰ লগত তুলনা কৰি লাভ নাই, এইকাৰণেই যে বাকী ৰাজ্যত তেওঁলোকৰ খিলঞ্জীয়া মানুহখিনি বিদেশী আগ্ৰাসনত সংখ্যালঘু হোৱা নাই। চ' সেইকাৰণে আমাৰ এটা পিকুলিয়াৰ ছিটুৱেশ্যন অসমত, এটা অস্বাভাৱিক পৰিস্থিতি, য'ত নেকি অস্বাভাৱিক পৰিস্থিতিৰ কাৰণে আমি এখন সুকীয়া সংবিধান দাবী কৰিব লাগিছিল সেই চাৰ্টাৰ অফ ডিমাণ্ডছত। কাৰণ সাৰ্বভৌমৰ স্বাধীন অসমৰ এই তেতিয়া মানে 2011 চনতো এতিয়া প্ৰায় 32 বছৰ হৈ গৈছিলে, 32 বছৰত হাজাৰ হাজাৰ ল'ৰা শ্বহীদ হৈ গ'ল, হাজাৰ হাজাৰ অসমীয়া মানুহ ঘূনীয়া হৈ গ'ল, আমাৰ বহুতো সতীত মানে নষ্ট কৰিলে ভাৰতীয় সেনাৰ যিবিলাক অপাৰেশ্যন, কাউণ্টাৰ ইনচাৰ্জেঞ্চি অপাৰেশ্যন ছিজ 1990, এই ইমান ত্যাগ, ইমান মানে আকাংক্ষা, মানুহৰ আশা আকাংক্ষা, সেইখিনিক মানে সেই যিখিনি চাৰ্টাৰ অফ ডিমাণ্ডছ তেওঁলোকে প্ৰস্তুত কৰিলে তেতিয়া, সেইটো একচুৱেলি দুৰ্বলতাৰ ভেটিটোৱে আছিল দুৰ্বল, কাৰণ তাত ৰাজনৈতিকভাৱে সাৰ্বভৌমৰ এটা বিকল্প ব্যৱস্থা তেওঁলোকে দাঙি ধৰিব লাগিছিল যে আমাক অট'নমাছ এখন অসম লাগে, আমাক এটা সুকীয়া সংবিধান লাগে, য'ত নেকি আমাৰ নিজৰ যিখিনি আমাৰ সমস্যা, সেই সমস্যাখিনি যেন বাৰে বাৰে আমি দিল্লীলৈ যাব নালাগে, যেনেকৈ নাগালেণ্ডৰ আগত আপোনাৰ যিটো ধৰি লওক আপোনাৰ এটা সুকীয়া ব্যৱস্থা তেওঁলোকে কৰি দিছে, ঠিক তেনেকৈ অসমৰ এটা সুকীয়া ব্যৱস্থা হ'ব লাগিছিল, দাবী কৰিব লাগিছিল, মানে পাওঁ নাপাওঁ দূৰৰ কথা, যে আমাৰ এখন অট'নমাছ ষ্টেট উইথ ইনাৰলাইন পাৰ্মিট, যিটো যুৱচলৰ পৰিষদে বহুত বছৰৰ পৰা কৈ আছে, আমাৰ সুকীয়া এখন সংবিধান, সুকীয়া আমাৰ এখন পাৰ্লামেণ্ট আৰু এখন চিম্বলিক ফ্লেগ, যেনেকৈ NSCNয়ে তেওঁলোকেতো নিজৰ ফ্লেগখন উৰাইয়ে থাকে চবতে, আৰু এইবোৰ হ'ল কনষ্টিটিউশ্যনেল, এইবিলাক এনেও এনেকুৱা নহয় যে এইবিলাক নোহোৱা নোপোজা কথা নহয়, এইটো ধৰি লওক ইন মেনি পাৰে হয়, তো সাৰ্বভৌমৰ এই যিটো দীঘলীয়া যাত্ৰাত যিটো ত্যাগ অসমীয়া মানুহে স্বীকাৰ কৰিলে, আলফাৰ মানে কেডাৰক ৰাতি ৰখাৰ কাৰণে আজি নিজ জাতিৰ এখনৰ ফেমিলি ফিনিছ হৈ গৈছে, এখাত ভাত খোৱাৰ কাৰণে গাঁৱৰ মানুহৰ মানে হাড় মূৰ ভাঙি পেলাইছে, মাৰি পেলাইছে বহুত মানুহক, যিটো চৰম ত্যাগ, সেই চৰম ত্যাগৰ এই যিটো আকাংক্ষা, সেইটো এটা ৰিফ্লেক্ট নহ'লগৈ, কাৰণ হীৰেণ গোহাঁই ছাৰৰ তেওঁ অনাৰ মই সেইটোৱে কৈ আছো, তেওঁ যদিও এজন পণ্ডিত, কিন্তু তেওঁ অসম আন্দোলনটো বিৰোধিতা কৰিছিল, তেওঁ আলফা আন্দোলনটোত বিৰোধিতা কৰিছিল, তো এনেকুৱা মানে বিৰোধিতা কৰা এজন ব্যক্তিক, চক পি চি জি যেতিয়া আমাক গঠন কৰি দিছিল 9 জনীয়া গ্ৰুপ, লাইক মাইণ্ডেড দেই, সেই ৰাজখোৱাই, কিন্তু অৰবিন্দ ৰাজখোৱাই স্বাক্ষৰিত আমাৰ পি চি জি 9 মেম্বাৰ কমিটি আছিলে, সেইটো লাইক মাইণ্ডেড আছিল, আৰু যিখিনি মানুহে আলফাৰ চাৰ্টাৰ অফ ডিমাণ্ড কৰি দিলে, লিখি দিলে, সেইখিনি মানুহ কিন্তু সদায় বিৰোধিতা, মানে ইট ইজ ভেৰি আইৰনি, ইজ আচৰিত ঘটনা যে লাইক মাইণ্ডেড পি চি জিক তেওঁলোকে নস্যাত কৰি সংযুক্ত কি এইটো এছ জে এই জাতীয় অভিৱৰ্তন হীৰেণ গোহাঁই নেতৃত্বত সংগঠন বিৰোধী কাৰ্য মানে সদায় তেওঁলোকে আলফাক কণ্ডেম কৰে, আৰু ৰাজখোৱাৰ বহু আগত বিবৃতিত সেইবোৰ মানুহক আকৌ আলফাইও কণ্ডেম কৰিছে, ইণ্টাৰেষ্টিংলি অৰ আইৰনিকেলি, ইজ নট ইণ্টাৰেষ্টিং, ইজ আইৰনিকেলি, আচৰিত কথা যে সেইবোৰ মানুহে আলফাৰ চাৰ্টাৰ অফ ডিমাণ্ড তেওঁলোকে তৈয়াৰ কৰি দিলে। চাওক, 32 বছৰে এইটো 1-2 বছৰ নহয়, অৰবিন্দ ৰাজখোৱাহঁতৰ 32 বছৰে সংগ্ৰাম কৰা এজন অভিজ্ঞ তেওঁলোক বিপ্লৱী নেতা, আপুনি মানুহৰ পৰা
অসমৰ গোটেই যিমান জাতি জনগোষ্ঠী আছে চবৰ পৰা আপুনি ল'ব পাৰে, আইডিয়া চাজেশ্যন চবৰ পৰা ল'ব পাৰে, কিন্তু যিখন ছাত্ৰ ডিমাণ্ড এয়া হ'ব প্ৰিপেয়াৰ কৰিব সেইখন কোনে লিখিব? আপোনাৰ নেতৃত্বই লিখিব। আপুনি আইডিয়া লওক, চাজেশ্যন আমাৰ ক'বলৈ আপত্তি নাই, কিন্তু যিখন ছাত্ৰৰ ডিমাণ্ড সেইখন লিখিব লাগিছিল আলফাৰ নেতৃত্বই, কাৰণ তেওঁলোকে এক দুই বছৰে কৰা এটা সংগ্ৰামী নেতা নহয়, 32 বছৰ হৈছিল তেতিয়া। কিন্তু ছাত্ৰৰ ডিমাণ্ডখন লিখি দিলে কিন্তু প্ৰফেচাৰ হীৰেণ গোহাঁই নেতৃত্বত হোৱা কমিটিখনে, আৰু সেই 12 দফীয়া যিটো ছাত্ৰৰ ডিমাণ্ড বেছিভাগে ছাত্ৰ সন্থাৰ লগত হৈ যোৱা যিখন চুক্তি তাৰ আধাৰত, বেছিভাগে দুই এটা খালী বেলেগ হ'ব, মানে কিবা ইণ্টাৰনেশ্যনেল ৰিলেশ্যনছৰ কিবা অলপ কথা এটা লিখিছে। তো কথাটো হ'ল কি যে যেতিয়া তাৰ কিন্তু এটা কথা, আলফাই বাৰ্গেইন পাৱাৰ যিটো থাকিব লাগে, বিশেষকৈ আলোচনাপন্থী আলফাই, তেওঁলোক বন্দী হৈ অসমলৈ তেওঁলোকক অনা হৈছিলে, তাৰপিছত অসমৰ জেলত থকাৰ পিছত মুকলি কৰা হৈছিলে, গতিকে তেওঁলোকৰ যিটো বাৰ্গেইন পাৱাৰ, সেই বাৰ্গেইন পাৱাৰটো হেৰুৱাই পেলালে বুলি আপোনালোকে ভাবে নেকি, আপুনি বা অন্যসকল যিসকল উপস্থিত আছে? কাৰণ আমি সদায় দেৰি কৰিছোঁ। 80-81 চনতে অসম চুক্তি স্বাক্ষৰ হ'ব লাগিছিল, বা 97-98 চনতে আলফাৰ চুক্তি স্বাক্ষৰ হ'ব লাগিছিল, কিন্তু সেই দীঘলীয়া এক সময় আমি হেৰুৱাই পেলোৱাৰ কাৰণে সংযুক্ত মুক্তি বাহিনী অসমৰ হাতত, আজি সেই বাৰ্গেইন পাৱাৰ নোহোৱাৰ কাৰণে তেওঁলোকে এক ধৰণৰ এক মেক্সিফ্ট এৰেঞ্জমেণ্ট কৰিবলগীয়া হৈছে বুলি আপুনি ভাবে নেকি? চাওক, আপোনাক মই অলপ আগতে কৈছোঁ যে ছাৰ্টাৰৰ ডিমাণ্ডছ লিখি দিব লাগিছিল আলফাৰ নেতৃত্বত, মানে নেতৃত্বত থকা ৰাজখোৱাৰ যিটো তাৰমানে আপোনাৰ বিপ্লৱী নেতাসকলে কৰিব লাগিছিল। আপুনি ডিমাণ্ডটো দিয়াতো আপত্তি নাই নহয়, কাৰণ সাৰ্বভৌমৰ এটা বিকল্প ব্যৱস্থাহে কৈছোঁ। সাৰ্বভৌমত তেওঁবোৰ ধৰি ল'লেও তেওঁলোকে বাদ দিলে। সাৰ্বভৌমৰ বিকল্প ব্যৱস্থা সেইটো ৰাজনৈতিক হ'ব লাগিব, এইটো এনেকুৱা হ'ব নোৱাৰে যে আপুনি অলপ টকা দিলে দলং বনাম ৰাস্তা বনাম, সেনেকুৱা নহয়। ইয়াতে হ'ব লাগিছিল এটা অল্টাৰনেটিভ এৰেঞ্জমেণ্ট, য'ত নেকি আমাৰ, কাৰণ আমি বাৰে বাৰে কিবা এটা হ'লে দিল্লীত গৈ থাকিব লাগে। তো এটা অট'নমাছ অসমৰ কাৰণে এখন সুকীয়া সংবিধান দাবী কৰাত আপত্তি কি আছিল? তেওঁলোকে দাবী নকৰি পেলাই, সেইটো নকৰি তেওঁলোকে হীৰেণ গোহাঁই ছাৰৰ ওপৰত এৰি দিলে। তো প্ৰফেচাৰ হীৰেণ গোহাঁই ছাৰে তেওঁলোকে কি কৰিব? তেওঁলোকেতো সেইটো সেইটো লেভেলত তেওঁলোকে ভাবিবই নোৱাৰে, মানে ক'ৰবাত ৰাজনৈতিক কূটনীতি সকলোৰে স্বীকাৰ হ'বলগীয়া হ'ল সেই মুহূৰ্তত। সেইটোৱেই ঠিক আছে। সন্মিলিত জাতীয় অভিৱৰ্তন হীৰেণ গোহাঁই ছাৰ বুলি পেলাই কথাটো নহয়, তেখেতৰ নেতৃত্বত এটা প্ৰস্তুতি এটা হৈছে, কিন্তু তাত বহু সংখ্যক অসমক ভাল পোৱা, অসমৰ কাৰণে মানে চিন্তা কৰা আৰু বিদ্যান পণ্ডিত লোক, অসমৰ অলমষ্ট প্ৰায়খিনি মানুহ গোটাই লৈ পেলাই সেই মানে তেওঁলোকৰ পৰামৰ্শ দিবলৈ চাৰ্টাৰ অফ ডিমাণ্ড, ঠিক চাৰ্টাৰ অফ ডিমাণ্ডটো কিন্তু সন্মিলিত জাতীয় সন্মিলনে কৰা নাই, চাৰ্টাৰ অফ ডিমাণ্ডটো আলফাই লিখিছে, কিন্তু তাৰ বাবে যিখিনি পৰামৰ্শৱলী, সেই পৰামৰ্শৱলীখিনি এই সন্মিলিত জাতীয় অভিৱৰ্তনে যুগুত কৰিবলৈ তেওঁলোকক দাখিল কৰিছে। ফাইনেলি যিটো লিখিছে, যিটো চৰকাৰৰ লগত দিছে, সেইটো কিন্তু সম্পূৰ্ণভাৱে আলফাৰ ফালৰ পৰাই তেওঁলোকে কৰিছে। আৰু হীৰেণ গোহাঁই ছাৰে হয় বাৰু, এতিয়া মই তেখেতৰ সপক্ষে বা বিপক্ষে কোৱাৰ কথা নহয়, কিন্তু তেখেতে সময়ে সময়ে আলফাকো সমালোচনা কৰিছে, অন্য বহুতেও কৰিছে, কিন্তু তথাপিও মই ভাবোঁ যে হীৰেণ গোহাঁই ছাৰৰ দৰে যিসকল লোকে এই গোটেই প্ৰক্ৰিয়াটোত অংশগ্ৰহণ কৰিছে, তেওঁলোকৰ অসম প্ৰেম বা তেওঁলোকে তেওঁলোকৰ দক্ষতাৰ ওপৰত মোৰ কোনো ধৰণৰ সন্দেহ নাই, স্বাভাৱিকতে কাৰো সন্দেহ নাই। নাই, মই আহিম আপোনালোকৰ কাষলৈ। আমাৰ অনুষ্ঠানত কিন্তু সময় চমু বাণিজ্যিক বিৰতিৰ হৈছে, আমি বিৰতি লৈ ল'ব লাগিব, এইখিনিতে বিৰতিৰ পাছত পুনৰ আলোচনা প্ৰক্ৰিয়া আগবঢ়াই নিম।